তোমাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টিল। হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পঢ়িব অসম, বাঢ়িব অসম। ৰাজ্যত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ ভয়ংকৰ হাৰত বৃদ্ধি পাইছে। জাপানীজ এনকেফেলাইটিছ ৰোগীৰ সংখ্যা এক এপ্ৰিলৰ পৰা এই পৰ্যন্ত জি এম চি এইচত ভৰ্তি 22 গৰাকী ৰোগী, ইয়াৰে 5 গৰাকীৰ মৃত্যু। মৃত্যু হোৱাসকলৰ ভিতৰত আছে শিশু আৰু জ্যেষ্ঠ লোক। অসমত আলুৰ ট্ৰাক প্ৰৱেশত বাধা বংগ আৰক্ষীৰ। ধুবুৰীৰ অসম বংগ সীমান্তৰ বক্সিৰহাটত আবদ্ধ শ শ আলু পৰিবাহী ট্ৰাক। পশ্চিমবংগত পাচলিৰ মূল্যবৃদ্ধি ৰোধৰ বাবে বহিৰাজ্যলৈ ৰপ্তানিত বাধা বংগৰ ৰাজ্য চৰকাৰৰ। ধনৰ বিনিময়ত বাংলাদেশৰ নাগৰিকক ভাৰতলৈ প্ৰৱেশৰ সুবিধা দালালৰ। গুৱাহাটী ৰেলৱে ষ্টেচনত 5টা অবৈধ বাংলাদেশী গ্ৰেপ্তাৰৰ পাছতে পোহৰলৈ আহিছে এক ভয়ংকৰ নেক্সাছ। মঙলবাৰে ত্ৰিপুৰাতো আৰক্ষীৰ জালত পৰিছিল 2 বাংলাদেশী নাগৰিকসহ 2টা দালাল। গুৱাহাটীত কংগ্ৰেছৰ মাৰাথন বৈঠক, আজি হোটেল দিল্লীত কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা কমিটিৰ বৈঠক। উপস্থিত আছে কংগ্ৰেছৰ বিধায়কসকলো। সমাগত উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনৰ ৰণনীতি প্ৰস্তুত কৰাৰ বাবে জিতেন্দ্ৰ সিঙৰ উপস্থিতিত প্ৰদেশ কংগ্ৰেছৰ ধাৰাবাহিক বৈঠক। ৰাজ্যত ইণ্ডিয়া এলায়েন্স অফ ফাট সাধাৰণ নিৰ্বাচনৰ ভোটৰণী পাৰ হোৱাৰ পাছতে আন দলৰে সংগ এৰিব বিচাৰিছে কংগ্ৰেছে। উপ নিৰ্বাচনত অকলে যুঁজিবলৈ সাজু হৈছে কংগ্ৰেছ। কংগ্ৰেছৰ সিদ্ধান্তক লৈ মিত্ৰজোঁটৰ আন দলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া। হাতীগাঁৱৰ ছয়েদ আলী হত্যাকাণ্ডৰে জড়িত 4জনক আটক। শুকুৰবাৰে হাতীগাঁৱৰ সুন্দৰবনত নৃশংসভাৱে হত্যা কৰিছিল ছয়েদক। হত্যাকাণ্ডৰে মৃত আলীৰ কোনো বন্ধু জড়িত থকাৰ সন্দেহ। স্থানীয় ৰাইজৰ সন্দেহৰ ভিত্তিতে আৰক্ষীৰ তদন্ত অব্যাহত। কাছাৰত আৰক্ষীৰ গুলীত 3টা মাৰ উগ্ৰপন্থী নিহত। কাছাৰৰ ভুৱন পাহাৰত আৰক্ষীৰ এক উগ্ৰপন্থীৰ প্ৰচণ্ড গুলীয়াগুলী। সংঘৰ্ষত অসম আৰক্ষীৰ কেইবাজনো জোৱান আহত। নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু এটাৰ ঘৰ মণিপুৰত। গোৱালপাৰাৰ ব্যৱসায়ী হত্যাৰে জড়িত এজনক গ্ৰেপ্তাৰ। গোৱালপাৰা আৰক্ষীয়ে নিশা বলত মাৰি চৰৰ পৰা গ্ৰেপ্তাৰ কৰে জাহিদুল নামৰ ডকাইতটোক। জাহিদুল ইছলাম আছিল ডকাইতৰ দলটোৰ গাড়ী চালক। হত্যাকাণ্ডত জড়িত আন কেইটা অভিযুক্তৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত। গুৱাহাটী ডিব্ৰুগড়ৰ পিছত এইবাৰ কৃত্ৰিম বানৰ কবলত যোৰহাট চহৰ। সোমবাৰে নিশা অহা ধাৰাষাৰ বৰষুণত কৃত্ৰিম বানত দুৰ্গল যোৰহাট চহৰৰ বহু অঞ্চল আজিও উন্নত হোৱা নাই। চহৰখনৰ কেইবাটাও অঞ্চলৰ কৃত্ৰিম বান সমস্যা। হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পঢ়িব অসম, বাঢ়িব অসম। এতিয়াও ধোখৰ ঢকুৱাখনাৰ সুনীল গগৈ কাণ্ড। চিআইডিৰ দুজন আৰক্ষী অধীক্ষকৰ নেতৃত্বত 2টা ভাগত চলি আছে তদন্ত। কেন্দ্ৰীয় ফৰেনচিকৰ এটা দলে নিৰীক্ষণ কৰি আছে সকলো তথ্য। সুনীল গগৈৰ পত্নী, পুত্ৰসহ আন 4জন ব্যক্তিকো চাইক'লজিকেলি জেৰা চিআইডিৰ। জেৰা কৰাৰ এজনৰ ভাষ্যত উমান পাইছিল যে সুনীলে জাহাংগীৰক হত্যাৰ পৰিকল্পনা কৰিছিল। হায়দৰাবাদ ফৰেনচিকৰ দায়িত্বত থকা কেশৱ কুমাৰ আৰু আশা শ্ৰীবাস্তৱে সকলো নিৰীক্ষণ কৰিছে। তদন্তকাৰী বিষয়ৰ সন্দেহ, সুনীল গগৈয়ে সুপৰিকল্পিতভাৱে হত্যা কৰি আত্মগোপন কৰিছে। সুনীল গগৈৰ পুত্ৰৰ মোবাইলৰ কেতবোৰ তথ্য নিৰীক্ষণ কৰি আছে চিআইডিয়ে। হত্যাকাণ্ডৰ দিনা নিশা ধেমাজিৰ ফালে ধৰা পৰিছিল সুনীল গগৈৰ মোবাইলৰ ইণ্টাৰনেট প্ৰট'কল ডিটেইল ৰেকৰ্ড, যাক চমুকৈ আই পি ডি আৰ বুলি কয়, যাৰ বাবে চিআইডি কিছু পৰিমাণে নিশ্চিত যে সুনীল কোনো এক স্থানত আত্মগোপন কৰি থকা অৱস্থাত হয়তো থাকিব পাৰে। সুনীল গগৈৰ হাতত বহু পৰিমাণৰ নগদ ধন থকাৰো সন্দেহ চিআইডিৰ। সুনীল গগৈক একাংশ ঠিকাদাৰে মৃত্যুৰ ভাবুকি দিয়া বুলি হোৱা পৰিকল্পিত কথোপকথনৰ বহুকেইটা ৰেকৰ্ডিং আহিছে পোহৰলৈ। চিআইডিৰ আন এক সন্দেহ, সুনীলে 2টা পৰিকল্পনাৰে জাহাংগীৰক হত্যা কৰিছে। জাহাংগীৰ হুছেইনক হত্যা কৰি সুনীল গগৈ পলাই আছে নে তৃতীয় পক্ষই জাহাংগীৰক হত্যা কৰি সুনীল গগৈক অপহৰণ কৰি আবদ্ধ কৰি ৰাখিছে? শেহতীয়াকৈ তদন্ত মৰ্মে চিআইডিৰ হাতত পৰিছে কেতবোৰ নতুন তথ্য। যোৱা শনিবাৰে লখিমপুৰ আৱৰ্ত ভৱনত সুনীল গগৈৰ পুত্ৰ ভতিজাকৰ লগতে জেৰা কৰিছিল জেঠেৰিয়েক বিবিধ গগৈ। চিআইডিক দিয়া স্বীকাৰোক্তিত বিবিধ গগৈৰ মুখত ওলাল এখন ক'লা ৰঙৰ সন্দেহজনক গাড়ীৰ কথা। ঘটনা সংঘটিত হোৱা দিনা মাজনিশা সাপতীয়াৰ পৰা ওলাই যোৱা পথত বিবিধ গগৈ লগ পাইছিল সন্দেহজনক গাড়ীখন। গাড়ীখনৰ চালকে বিবিধ গগৈক পথত ৰখাই সুধিছিল ঢকুৱাখনালৈ কেনি যায়। মাজনিশা ঘটনাৰ খবৰ পাই সাপতীয়ালৈ বাইকেৰে আহি আছিল বিবিধ গগৈ।
আমাৰ খটিটো সাংবাদিক বিৰিঞ্চি ডেকা বৰ্তমান নিউজৰ পৰা লাইভত আছে। বিৰিঞ্চি, বহুকেইটা নতুন নতুন ক্লু পাইছে চিআইডিয়ে, তেনেহ'লে এতিয়া অভিযান অধিক ক্ষিপ্ৰতৰ হ'ব। বিৰিঞ্চি, শুনি আছে আপুনি? নিশ্চয় পাঞ্জল, যে আচলতে চিআইডিয়ে আচলতে সুনীল গগৈ যি কাণ্ড আচলতে ঢকুৱাখানাত যে জাহাংগীৰক হত্যা কৰাৰ পাছত সেই হত্যাকাণ্ড আচলতে সুনীল গগৈ যে আচলতে কৰিছিল, তাৰ পাছত যে সুনীল গগৈ আচলতে কোনো এক অজ্ঞাত স্থানত আত্মগোপন কৰি আছে, সেই কথাটোত চি আই ডি এই মুহূৰ্তত তেওঁলোক এটা স্থিতি তেওঁলোকে স্পষ্ট কৰিছে। কিন্তু আচলতে এই মুহূৰ্তত সুনীল গগৈ ক'ত আছে সেই বস্তুটো আচলতে তেওঁলোকে কোনো ধৰণৰ এই মুহূৰ্তলৈকে ট্ৰেচ কৰিব পৰা নাই। কেইটামান তেওঁলোকে বিশেষ গুৰুত্বপূৰ্ণ দিশৰ কথা কৈছে যে সুনীল গগৈৰ হাতত বৃহৎ পৰিমাণৰ আচলতে নগদ ধন আছিল, যি ধনৰ হাতত থকাৰ পাছত তেওঁ যিকোনো ৰাজ্যৰ বাহিৰৰে যিকোনো এটা স্থানত তেওঁ যেতিয়া যাব সেই টকাখিনি আচলতে তেওঁ দীৰ্ঘদিন ধৰি আচলতে চলিব পাৰিব, সেইটো এটা তেওঁলোকে চি আই ডিয়ে ধাৰণা কৰিছে। সমান্তৰালভাৱে তেওঁলোকে দুটা দিশ পাইছে যে যিদিনাখন আচলতে সেইদিনা জাহাংগীৰৰ হত্যাকাণ্ড সংঘটিত হৈছে সেইদিনা নিশা 12 বজাৰ পিছত আচলতে ধেমাজিৰ এটা নিৰ্দিষ্ট স্থানত আই পি ডি আৰ এটা টেষ্ট কৰা হৈছিল, আৰু সেই টেষ্টত সুনীল গগৈ মোবাইলৰ সেই নিৰ্দিষ্ট আই পি ডি আৰ টেষ্টটো তেওঁলোকে তাত দেখা পাইছিল যে তেওঁৰ মোবাইলৰ যি আচলতে ডাটা সেই ডাটা অন হৈ থকা অৱস্থাত আছিল। গতিকে সেই দিশৰ পৰা এটা চি আই ডিয়ে নিশ্চিত হৈছে যে কোনো কাৰণতে সুনীল গগৈৰ মৃত্যু হোৱা নাই বা তেওঁক কোনো এটা স্থানত নিজে যে আচলতে লুকাইছে সেই কথা স্পষ্ট হৈছে। কিন্তু আজি যিহেতু এটা দেখা পোৱা গৈছে লখিমপুৰৰ পৰা যিটো আপডেট আহিছে যে যিগৰাকী জেঠেৰিকৰ কথা কোৱা হৈছে যে তেওঁ বিবিধ গগৈ, তেওঁ এখন সেই নিশা যিদিনাখন হত্যাকাণ্ড সংঘটিত হৈছিল সেইদিনা এখন কলা ৰঙৰ গাড়ী তেওঁ দেখা পাইছিল, আৰু সেই গাড়ীখনৰ চালকগৰাকীয়ে ঢকুৱাখানালৈ আচলতে কোনটো পথেদি যায় সেই বিষয়ে তেওঁক সুধিছিল। কিন্তু সেই কথাখিনি আচলতে যথেষ্ট ৰহস্যকৰ। চি আই ডিৰ এটা কথা কোৱা হৈছে যে তেওঁলোকে চাইক'লজিকেলি তেওঁলোকে 4গৰাকীমান ব্যক্তিক এই মুহূৰ্তত আচলতে সোধা পোছা কৰিছে, তাৰে এগৰাকী ব্যক্তি আচলতে সেই হত্যাকাণ্ডটোৰ লগত জড়িত নহয়। কিন্তু সুনীল গগৈ যে তেনেধৰণৰ এটা নৃশংস কাণ্ড কৰিব পাৰে তাৰ ধাৰণা কৰিব পাৰিছিল সেই ব্যক্তিজন, সেই কথা ইতিমধ্যে চি আই ডিয়ে আগত স্পষ্ট কৰিছে। আৰু দেখা পোৱা গৈছে যে কেন্দ্ৰীয় ফৰেনচিকৰ এটা দল যিহেতু তাত উপস্থিত হৈ আছে, বিভিন্ন সময়ত তেওঁলোকক সেই সকলোখিনি কথা চাই আছে। সুনীল গগৈ পত্নী পুত্ৰ তেওঁলোকে সেই সকলো চাইক'লজিকেলি তেওঁলোকক আচলতে জেৰা কৰি আছে। দেখা পোৱা হৈছে বহু অভিযোগ উঠিছে যে তেওঁলোকে যথেষ্ট হাৰাশাস্তি কৰিছে বুলি, কিন্তু এই মুহূৰ্তত তেওঁলোকক সেই চাইক'লজিকেলি তেখেতসকলক নিৰীক্ষণ কৰি থকা হৈছে, আৰু সেই নিৰীক্ষণত বহুখিনি তথ্য পাইছে। সুনীল গগৈ পুত্ৰৰ মোবাইলতো এনে কেতবোৰ আচলতে তথ্য পাইছে যিখিনি তথ্যৰ ভিত্তিত চি আই ডি নিশ্চিত হৈছে যে হয়তো সুনীল গগৈ এটা নিৰ্দিষ্ট স্থানৰ পৰা তেখেতসকলৰ ঘৰৰ ব্যক্তিৰ লগত সম্পৰ্ক স্থাপন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। গতিকে এই ক্ষেত্ৰত সেই সকলোখিনি কথা, কিন্তু চি আই ডিয়ে সময় বিচাৰিছে, যথেষ্ট সময় বিচাৰিছে। আজিও চি আই ডিৰ মুখ্য কাৰ্যালয়ত দুগৰাকীকৈ জ্যেষ্ঠ আৰক্ষী অধীক্ষকে আচলতে সমগ্ৰ দিশত আচলতে তদন্ত কৰি আছে। তেওঁলোকে আজিও এখন বিশেষ গুৰুত্বপূৰ্ণ সভাত আই জি পি সংযুক্ত পৰাকৰ লগত বৈঠকত মিলিত হৈছে, আৰু দীৰ্ঘ সময় ধৰি সমগ্ৰ হত্যাকাণ্ড সন্দৰ্ভত মটিভ কি আছিল, আচলতে দুটা দিশ তেওঁলোকে দেখিছে যে এটা দিশ তেওঁলোকৰ বীমাৰ যি ধন আছিল সেই ধন, আৰু অন্য এটা দিশ কিন্তু এই মুহূৰ্তলৈকে তেওঁলোকে প্ৰকাশ কৰা নাই যে সেই কথাটো নিশ্চয় মেৰিজি। মুঠতে এই সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়া চি আই ডিয়ে অভিযান অব্যাহত ৰাখিছে, হয়তো দুই এদিনতে আৰু নতুন নতুন তথ্য সন্মুখলৈ আহিব পাৰে। ধন্যবাদ জনাইছোঁ। বাতৰিত পুনৰ সময়, বাণিজ্যিক বিৰতিৰ ওচৰ চুবুৰীয়া সকলে লগাইছে। Strong মানে Might and Steel। জয়ৰ বিভিন্ন এইটো Might and Steel নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। Strong মানে Might and Steel। ধিঙত বাঘৰ আতংকৰ বাবে সাপ্তাহিক বজাৰ বন্ধ ঘোষণা। প্ৰশাসনে বন্ধ কৰিলে ধিঙৰ সাপ্তাহিক বজাৰ। নগাঁও আৰু মৰিগাঁও জিলাৰ ভিতৰত ধিঙৰ বুধবৰীয়া বজাৰ এখন বৃহৎ বজাৰ। ঢেকীয়াপতীয়া বাঘটোৱে যোৱাকালিৰে পৰা ধিং চহৰৰ সমীপতে অৱস্থান কৰি আছে, যাৰ বাবে প্ৰশাসনৰ এই সিদ্ধান্ত। বৰ্তমান ধিঙৰ আঠগাঁৱৰ এডৰা বাহনীৰ মাজত বাঘটো আছে বুলি জানিব পৰা হৈছে, সেয়েহে এই সাপ্তাহিক বজাৰ বন্ধ কৰি দিয়া হৈছে। কালিৰে পৰা যিহেতু তাত এটা ঢেকীয়াপতীয়া বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰি আছে, কিছু সাৱধানতামূলক পদক্ষেপ হিচাপে এই বজাৰখন বন্ধ ঘোষণা কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা।
মহানগরীর ধরাপুরের মজলির অঘটন, পুখুরীত গা ধুবলৈ গৈ হলিল সমাধি কিশোরের সমনিয়ারে গা ধুবলৈ গৈছিল জন আরিফ আলী নামের এজন কিশোর। মজলিত ভারতীয় হিসাবে আছিল আরিফর পরিয়াল। আজরা আরক্ষীয় মরণোত্তর পরীক্ষার বাবে প্রেরণ করেছে মৃতদেহ। বিশুদ্ধ খোৱা পানীৰ নামত কি খালে বানপীড়িতই? পলিথিনৰ পেকেটত যোগান ধৰা পানী ক'ৰপৰা নিয়া হৈছিল? ডিব্ৰুগড় জনস্বাস্থ্য কাৰিকৰী বিভাগলৈ উত্থাপন হৈছে প্ৰশ্ন। বিভাগটোৰ জিলা পানী পৰীক্ষাগাৰত কদৰ্যময় পৰিৱেশ। প্ৰকল্পটোৰ চৌপাশে বোকা খেলুৱৈ এৰাল দিয়া আছে গৰু ছাগলীও, পিন্ধা কাপোৰ পৰ্যন্ত আছে মেলি থোৱা। কাষতে আছে বস্তা, আছে শৌচাগাৰত ব্যৱহৃত বেচিন। এই প্ৰকল্পৰ পৰাই জিলাখনৰ বানপীড়িতক দিয়া হৈছিল পানী। বিগত পষেকত ইয়াৰ পৰাই পানীৰ যোগান ধৰা হৈছিল। বর্তমানেও বানপীড়িতর ইয়ার পরাই যোগান ধরে থাকা হয়েছে পানি। বিভাগীয় অভিযন্তা অরূপ শইকীয়ায় খুদ উল্লেখ করে এই কথা। টেঙাখাত, খোৱাং আদি অঞ্চলল পানির পেকেট পঠিয়া বলে কয় অভিযন্তাগিয়ে। খোৱাঙত গন্ধ পাই বন্যার্তয় পেলাই দিছিল এই পানির পেকেট, আর সেই পানির পেকেট কোরপা কেন ধরনের নিয়া হয় এই দৃশ্যব চালে আপনাদের অনুমান করব। তারমানে কি হয়েছে এটা, মানে কথা আসলে কি সেইখিনি আচলতে মুকলি, আচলতে কোনো তেনেকুৱা আমাৰ শ্বেডো নাই ওপৰত যে গাড়ীখনৰ তলত দি ল'বলৈ গাড়ীখনৰ ওপৰত। তাৰপিছত আৰু খুব খৰকেইটা এই সময়ত মানুহ তেনেকৈয়ে, মানে মানুহ বৰষুণত তিতি তিতি কাম কৰিছে। আৰু কিছু মানে কি হৈছে, পলিথিন কিছুমান পেকেট কি হৈছে, আমি ধৰক পেকেট বনাওঁ যেনেকৈ দহটাৰ ভিতৰত তাৰে এটা দুটা পেকেট আকৌ তাৰে কিছুমান ফাটি যায়, তেনেকৈ কিছুমান মানে পলিথিন গোট খাইছে। মই এই কথাটো লৈ সঁচাকৈ আপুনি ডিষ্ট্ৰিবিউচন কৰাৰ আগতে মোৰ গাটো মানে কথাটো মোৰ মানে দৃষ্টিত পৰিছে, আৰু সেইটো মই আপুনি ঠিকেই উল্লেখ কৰিছে আৰু সেইটো আমাক সোঁৱৰাই দিছে, আমি ভাল পাইছোঁ। আমি এইটো ইতিমধ্যে আমি অহা কাইলৈ বা মেক্সিমাম পৰিলৈ ভিতৰতে আমি গোটেই পৰিৱেশটো দিম। অসম বংগ সীমান্তত শ শ ট্ৰাক আবদ্ধ, বক্সিৰহাটত আবদ্ধ অসমলৈ আলু অনা ট্ৰাক। অসমত আলুৰ ট্ৰাক প্ৰৱেশত বাধা বংগ আৰক্ষীৰ। বংগৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছে বংগ আৰক্ষী। পশ্চিমবংগত পাচলিৰ মূল্যবৃদ্ধি ৰোধৰ বাবে বহিৰাজ্যলৈ ৰপ্তানিত বাধা পশ্চিমবংগ ৰাজ্য চৰকাৰৰ। বংগৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ, প্ৰথমে নিজৰ ৰাজ্যৰ বজাৰৰ চাহিদা পূৰণ হওক, তাৰ পিছতহে বহিৰাজ্যলৈ ৰপ্তানি কৰিব পাৰিব আলু। বংগ চৰকাৰৰ এনে সিদ্ধান্তৰ পাছতে অসমত আলুৰ মূল্য বৃদ্ধিৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। বেংগালৰ পৰা আলু লোড কৰিছোঁ, আলু লোড কৰাৰ পিছত গুৱাহাটীৰ মাল আছে মোৰ। তেহেঁতে কালি ৰাতি ছয়টাৰ পিছত কৈ আছে গাড়ী আলু যোৱা বন্ধ আছে, এইটো আমাৰ ওপৰ মহলৰ পৰা অৰ্ডাৰ আছে। কিমানখন গাড়ী আছে অসমৰ? অসমৰ গাড়ী আছে 50-60খন আছে। এই গাড়ীবিলাকত কিমান টন মাল আছে? এইটো 12 টন কৰি মাল আছে। এইটো বেংগলৰ মাল অসমত নাযায়, অসমৰ মাল তেনেহ'লে আসামত বেংগলত দিব নালাগে, তেনেহ'লে এইটো বন্ধ কৰি দিয়ক, তেনেহ'লে বৰ্ডাৰে চিল কৰি দিয়ক আপোনালোক। গাড়ীবিলাক ক'ত ৰাখিছে? গাড়ীগুলোক সার্ভিস রোডত রাখিছে, সাইড সাইড করে করে রাখছে, রাস্তার উপরে তো আছে কিছু। বক্সিহাট বর্ডারত আছে, বক্সিহাট বর্ডারত আছে, এটু করে আটকে আছে রাতে রাত 6টার পিছত। আলুর দাম কি আছে না আছে এটু বেঙ্গল পার্টি কয় আছে, কয় না তো এই মানে অর্ডার ঠোড়া নাই আমার লগত, এটু বন্ধ করাই নাই, বেঙ্গল সরকারও বন্ধ করা নাই। তাহলে পুলিশ লোক কয় আছে যে এটু আমার উপর মহলের পরে অর্ডার আছে। হ্যাঁ, বেঙ্গল আরক্ষী রুকি আছে এটা বক্সিহাট বর্ডারত। ইমান মাল পচি গেলে আমি টেমারস করবো না, দিম, আমি তো ড্রাইভার না। কিমানখন গাড়ি আছে অসমৰ? ইয়াত 50-60খন গাড়ি আছে। কালি সন্ধিয়ার পর গাড়ি আটক করে রাখিছে, এতিয়া কোনো খবর আহা নাই? নাই নাই, কোনো খবর আহা নাই। কি কারণটো কি, আলুর কিবা দাম অসমত বা বেঙ্গলত কিবা হেরফের হয়েছে নাকি? এইটো তো আমি কব নোৱাৰিলো, কিন্তু আমাক কালি লোড দিছে, কালি গাড়ি কেটা এৰি দিবা লাগে। কালি আমাক তো ওয়ার্নিং দিয়া নাই আগত যে বন্ধ হব আলু গাড়ি। আমি আহিছো কালি লোড করছো, কালি সন্ধিয়ার পর আমাক আটকে দিছে ইয়াত। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। আপোনালোকে পইচা ধাৰ লৈ লৈ ঋণ লৈ লৈ চৰকাৰ চলাইছে আৰু আঁচনিসমূহ দি আছে। সৰ্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শৰ্মা? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিটো কষ্ট কৰিছিল সেই বস্তুটো কিন্তু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কম আছে। কাৰ কি গুণ, কাৰ কি দোষ? সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া গোটেইখিনিকে লগত লৈ পেলাই কাম কৰিব পৰা গুণটো তেওঁ সম্পূৰ্ণৰূপে আয়ত্ত কৰিব নোৱাৰিলে। বিজু কুমাৰ ডেকাৰ সৈতে বাদ বিবাদত
বিধানসভার উপাধ্যক্ষ ডক্টর নুমল মমিন। পাহাড়ের আমার এমএলএ সকলের একটা পরিণাম আছে, আমি কাম করব নোৱাৰো, ফান্ড নাই, পাওয়ার নাই, গতি আমি এটা মিনিংলেস বিধায়ক হিসাবে ইয়াত আহ। আজি নিশা 10:30 বজাত।